ৰাজ্যত পুনৰ সংঘটিত টকাই টিকাণ্ড দিন দুপৰতে নগাঁৱত সংঘটিত এই টকাই টিকাণ্ড পেট্ৰল পাম্পৰ মেনেজাৰৰ পৰা চাৰি লাখ বাৰ হাজাৰ টকা লুটি নিয়ে দুৰ্বৃত্তই পেট্ৰল পাম্পত জমা থোৱাৰ উদ্দেশ্যে মেনেজাৰে লৈ গৈছিল টকাখিনি নগাঁও মৰিগাঁও ৰোডৰ কাছমাৰীত সংঘটিত হৈছে এই ঘটনা নম্বৰ প্লেটবিহীন বাইকত হেলমেট পৰিধান কৰি আহিছিল চাৰি টকাইতে ঘটনা সংঘটিত হোৱা নগাঁৱৰ কৃষ্ণা ফিলিং ষ্টেশ্যন নামৰ পাম্পটোৰ মেনেজাৰ আছিল বিশ্বজিত ঘটনাস্থলীত উপস্থিত হৈছে নগাঁও আৰক্ষীৰ অধীক্ষক পাম্পৰ লগত জড়িত কোনো লোকে ডকাইটি কাণ্ড সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষী অধীক্ষকগৰাকীয়ে ফোন কৰিছে মোৰ পাম্পত থকা মোৰ এজন সম্পৰ্কীয় মামাই মই ফোন কৰোঁতে গম পালোঁ তাৰপিছত মই লগে লগে মই আৰক্ষী অধীক্ষক ছাৰক মই কথাটো অৱগত কৰালো আৰু তেখেতসকল আহি ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে মই কালি নাছিলোঁ আচলতে মই ৰাতিপুৱা তিনিটা বজাতহে আহি পাইছোঁ মই ধেমাজি তিনিচুকীয়া গৈছিলোঁ তিনিচুকীয়াৰ পৰা আহি মই পাইছোঁহি তাৰপিছত শোৱাৰ টোপনি ঘটি নিচিনা হৈ আছে তথাপিও ৰাতিপুৱা সদায় যিখিনি আমি পাম্পলৈ ফোন কৰোঁ হিচাপ পত্ৰৰ বিষয়ে আলোচনা কৰোঁ বা দিনটোৰ পৰিকল্পনাটো আলোচনা কৰোঁ কৰাৰ পিছত তেওঁ বেংকলৈ দহ বজাত দহ এঘাৰ বজাৰ ভিতৰত বেংকলৈ অহা কথাটো ক'লে ক'লে যে যিহেতু আমাৰ গাড়ীখন আনলোড কৰিব লাগিব এটা বজাৰ পিছত নতুন আমাৰ তেলৰ গাড়ী আনলোড কৰিব তেওঁ নহ'লে দিগদাৰ হয় সেই আৰু গাড়ীখন আহি পৰাৰ পাছত এঘণ্টা মানে আমি জিৰণি দিওঁ তাৰপিছত কৰোঁ যে তেওঁ মোক ক'লে যে সেইকাৰণে প্ৰথমতে সেইটো কাম কৰি আহি গাড়ীখন আনলোড কৰি পঠাই দিওঁ এতিয়া তাৰপৰা কেছ চাৰি লাখ বাৰ হাজাৰ টকা তেওঁৰ মেনেজাৰ বিশ্বজিত ডেকা নগাঁৱলৈ আহি আছিলে আৰু এই জলময় গাঁৱত এই অঞ্চলটোতে দুখন বাইক আহে আৰু বাইকত চারিজন মানুষ আছে বলে কেছে চাকু আর চুড়ি তুরি দেখ স্নেচিং করে ল পয়সা তো রব

তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাই এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব